জোনাকখন তিৰোতা জন্তু কবি নীলিম কুমাৰ। মই যদি আজি ঘৰলৈ উভতি নাযাওঁ, আপোনাৰ বৰ চিন্তা হ'ব নেকি? তেনেহ'লে হওক, মই আজি ঘৰলৈ উভতি নাযাওঁ। আপুনি চাগে কিমান দিন মোৰ বিষয়ে ভবা নাই, সময় পোৱা নাই ভাবি। আজি ৰাতিটো যদি মোৰ চিন্তাতে, কেৱল মোৰ চিন্তাতে, মোৰ ভাৱনাতে পাৰ হৈ আপোনাৰ হওক। কত বছৰ ধৰি একেলগে আছো, শুইছো, একেলগে খাইছো, বহিছো। তথাপি মোৰ এনে লাগে যেন বহুদিন আপুনি মোক দেখা নাই। আজি হঠাৎ মই ঘৰলৈ উভতি যোৱা দেখি মোক চাবলৈ আপোনাৰ খুব মন যাব নেকি? আজি হঠাৎ মই ঘৰলৈ উভতি যোৱা নেদেখিলে মোক চাবলৈ আপোনাৰ খুব মন যাব নেকি? তেনেহ'লে যাওক, আজি মই ঘৰলৈ উভতি নাযাওঁ। বাট হেৰুৱা চৰাইও কেতিয়াবা বাহলৈ উলটিব নোৱাৰে। মই আজি নিজে নিজৰ বাট হেৰুৱাম। অফিচৰ পৰা বাহিৰে বাহিৰে মই ওলাম অন্য ঠাইত। কেতিয়াও নাভাবিব যে মই পিতাৰ ঘৰলৈ যাম। নাযাওঁ, বান্ধৱীৰ ঘৰলৈ নাযাওঁ। চিন্তা নকৰিব, মোৰ অতীতৰ কাৰো ঘৰলৈ, কাৰো পদূলিলৈ নাযাওঁ মই। অফিচৰ পৰা ওলাই গধূলিটো পাৰ কৰিম ইফালে সিফালে ঘূৰি, আৰু ৰাতি হ'লে লাহে লাহে যাওঁ পাহাৰলৈ উঠি। কালি পাকঘৰৰ খিৰিকীৰে দেখিছিলো বাহিৰত অৰিং ফুটা জোনাক। আপোনাৰতো মই টোপনি, মই চাই আছিলো। ইচাত পিছাত বিছনাত যাব নোৱাৰো উঠি। মাজনী খামুচি ধৰি আছিল বুকুখনত। আজি সেই জোনাকৰ তিতিম আৰু তিতিম। গছৰ ছাঁবোৰ সতে কথা পাতো বা নাপাতো, বতাহক কিবা সুধিম বা নুসুধিম। নিজকে সুধিম নিজৰ কথা, নিজৰ লগতে হাঁহিম, কথা পাতিম। বহুত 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 কথা শব্দহীন। মোৰ চকুত, মোৰ মুখত, মোৰ চুলিত, মোৰ কাপোৰত উপচি পৰিব জোনাক। জোনাকত মই গা ধুম। আজৰি আজৰি জোনাক লৈ, আজৰি আজৰি জোনাক লৈ মই পি খাম। মোৰ তেজত বৈ যাব জোনাক, মোৰ ঘামত নিগৰিব জোনাক, মোৰ হাড়ৰ মাজেৰে সৰকি যাব জোনাক, জোনাক, জোনাক। জোনাকৰ বুকুকে পাক খাই, জোনাকৰ লগতে গোটেই ৰাতি মই পৰি থাকিম উজাগৰে, উজাগৰে। ভোক মোৰ নালাগে, জোনাকেৰে নিৰোধৰ হৈ থাকিব ৰূপালী।
আপুনি কিন্তু নোখোৱাকৈ নাথাকে মোৰে শপত খালী পেটে আপোনাৰ তোলে ফ্ৰিজতে সকলো আছে লব কেৱল গৰম কৰি কুকাৰটোত বহাব ভাতখিনি বটলটো ধুই মাজনীক এবাৰ গাখীৰ দিব উঠত লগাই চাব হৈছেনে কুহুমীয়া চেনি বেছিকৈ নিদিলে তাই নাখায় মনত ৰাখি আমাৰ দীঘলীয়া সংসাৰৰ ইমান দিন ৰাতিৰ মাজত মাত্ৰ এটা ৰাতি এইকণ নকৰিবনে মইতো ক'তো পাপ কৰিবলৈ নাযাওঁ পাপ কৰিবলৈ নাযাওঁ মোৰ কাৰণে এইকণ নকৰিবনে আৰু যদি একো অঘটন নঘটে ৰাতি যদি সন্ত্ৰাসবাদীৰ হাতত নপৰোঁ যদি কোনেও মোক ধৰ্ষণ নকৰে যদি পুলিচে মোক বিচাৰি নাহে তেনেহ'লে চাব কুকুৰাই দাগ দিবলৈকে নকওঁ মই ৰাতি নোপোৱাওঁতেই ওলাম গৈ আৰু যদি কিবা হয় হে ভগৱান যদি কিবা হয় মোক নাপাওঁ মই তেতিয়া কোৱাত যাম আৰু ভাৱ হৈ উৰি যাম আকাশত মেঘ হম মানুহৰ ঘৰবোৰ তিয়াই পাহাৰ গছ গছনি পথাৰবোৰ তিয়াই এজাক দুপাল পিতা বৰষুণ হৈ নামে আৰু সেইবাৰ চাব সকলোৰে ভাল হ'ব খেতি আৰু যদি পানী পোতাত বাল্টি থৈ আপুনি মোক ধৰে কাপোৰ ধুবৰ বাবে যিদৰে মই ধুইছিলোঁ মইতো তেতিয়া আপোনালোকৰ কাষলৈকে উলটি যাম মোক চিনি পাবনে কওক